মৃত্যু হল এক ভয়ংকর রেল দুর্ঘটনা পুৱতি নিশা চক্ৰধৰপুৰৰ সমীপত হাওৰা CSMT এক্সপ্ৰেছৰ 18টাকৈ ডবা লাইনচ্যুত হল একেটা ট্ৰেকতে দুদিন পূৰ্বে লাইনচ্যুত হোৱা মালবাহী ৰেলৰ ডবাত খুন্দা মৰা ফলতেই লাইনচ্যুত হয় হাওৰা CSMT এক্সপ্ৰেছ ধাৰাবাহিক ৰেল দুৰ্ঘটনাক লৈ এতিয়া চিন্তিত তথা শংকিত হৈ পৰিছে ৰেল যাত্ৰীসকল ভয়ংকৰ ৰেল দুৰ্ঘটনাই পুনৰ জুকাৰি গ'ল দেশ পুৱতি নিশা ঝাৰখণ্ডত দুই ৰেলৰ প্ৰচণ্ড খুন্দা চক্ৰধৰপুৰৰ সমীপত হাওৰা CSMT এক্সপ্ৰেছৰ 18টা ডবা লাইনচ্যুত পূৰ্বতে লাইনচ্যুত মালবাহী ৰেলত সমুখৰ পৰা খুন্দা হাওৰা CSMT এক্সপ্ৰেছৰ সময় পুৱা 3:45 গভীৰ নিদ্ৰাতে আছিল অধিকাংশ যাত্ৰী সেই সময়তে এটা প্ৰচণ্ড খুন্দা একেটা ট্ৰেকতে দুদিন পূৰ্বে লাইনচ্যুত হোৱা মালবাহী ৰেলৰ ডবাত প্ৰচণ্ড খুন্দা মৰাৰ ফলত লাইনচ্যুত হয় হাওৰা CSMT এক্সপ্ৰেছৰ 18টা ডবা তাৰ পিছতেই লাগিল ধোৱা ধোৱা প্ৰাগৰ মমতাত দিশহাৰা হৈ পৰিল যাত্ৰীসকল ওলাই আহিল দুৰ্ঘটনা সংঘটিত হোৱা নিকটৱৰ্তী অঞ্চলৰ জনতা तीनों जिला के सरायकेला जिला के जमशेदपुर जिला के तथा साहिबगंज सा जिला के अस्पतालों को अनुरोध करें ঘটনাস্থলীত ততাতৈয়াকৈ উদ্ধাৰকাৰী দল উপস্থিত হৈ আহত যাত্ৰীসকলক উদ্ধাৰ কৰি ভৰ্তি কৰাই হাস্পতালত হাওৰা CSMT এক্সপ্ৰেছ লাইনচ্যুত হোৱাৰ পিছতে ভাৰতীয় ৰেলৱেয়ে মুকলি কৰিছে হেল্পলাইন নম্বৰ দেশত ধাৰাবাহিক ৰেল দুৰ্ঘটনাক লৈ চিন্তিত তথা শংকিত হৈ পৰিছে ৰেল যাত্ৰীসকল फिर कहा जाने के बाद दो तीन बार उठने का कोशिश जब तक तो गाड़ी समझ ली एक के ऊपर एक ये हो रहा गाड़ी का जो कंडीशन है अंधेरा होने के कारण समझ में नहीं आ रहा लोगों को इधर जाए क्या है সঘনাই দুৰ্ঘটনাত পতিত হৈছে উত্তৰ পূব সীমান্ত আৰু দক্ষিণ পূব মণ্ডলৰ ৰেল লাইনচ্যুত হোৱাৰ বাবে সংঘটিত হৈ আহিছে অধিকাংশ ৰেল দুৰ্ঘটনা লাইনচ্যুতৰ লগে লগে মানৱীয় ভুলো দুৰ্ঘটনাৰ অন্যতম কাৰণ মানুহৰ ভুল আওপুৰণি সঁজুলি ব্যৱহাৰো হৈছে দুৰ্ঘটনাৰ কাৰণ 2017-18 আৰু 2022-23 লাইনচ্যুতৰ বাবে সংঘটিত হৈছে 75% ৰেল দুৰ্ঘটনা 2017-18 আৰু 2021-22 ৰেলৱে কৰ্মীৰ ভুলৰ বাবে সংঘটিত হৈছে 55% ৰেল দুৰ্ঘটনা 2019-20 ৰেলৱে কৰ্মচাৰীৰ ভুলৰ বাবে সংঘটিত হৈছে 65% ৰেল দুৰ্ঘটনা ৰেলৱে বিষয়া কৰ্মচাৰীৰ ভুলৰ বাবে 2023-23 সংঘটিত হৈছিল বালাছৰ ট্ৰেজেডি পূৰ্বতে ভুল সংকেতৰ বাবে একেলগে দুৰ্ঘটনাত পতিত হৈছিল 3খন ৰেল নেশ্যনেল ডেস্ক ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট লাভ জেহাদৰ বিৰুদ্ধে এতিয়া কঠোৰ উত্তৰ প্ৰদেশ চৰকাৰ বিধানসভাত গৃহীত লাভ জেহাদ বিৰোধী বিধেয়ক লাভ জেহাদত অভিযুক্তৰ যাৱজ্জীৱন কাৰাদণ্ড হ'ব লাভ জেহাদৰ বিৰুদ্ধে কঠোৰ আইন প্ৰণয়ন চৰকাৰখনৰ এয়া উত্তৰ প্ৰদেশ চৰকাৰৰ সক্ৰিয়তা লাভ জেহাদৰ বিৰুদ্ধে বিধানসভাত গৃহীত হ'ল লাভ জেহাদ বিৰোধী বিধেয়ক লাভ জেহাদত অভিযুক্তৰ বাবে এতিয়া যাৱজ্জীৱন কাৰাদণ্ডৰ ব্যৱস্থা কৰা হৈছে লাভ জেহাদৰ বিৰুদ্ধে কঠোৰ আইন প্ৰণয়ন চৰকাৰখনৰ
অলিম্পিক খবর প্যারিস অলিম্পিকত ভারতের হয়ে দ্বিতীয় ব্রোঞ্জর পদক লাভ করে শুটার মনু ভাকেরে রচনা করলে নতুন ইতিহাস দহ মিটার এয়ার পিস্তল মিক্সড ডাবলসত মনুয়ে লাভ করলে দ্বিতীয় ব্রোঞ্জর পদক মনুর সত্যি সৌরভজ্যোৎ সিংরও ব্রোঞ্জর পদক লাভ মনু আর সৌরভজ্যোতর হাতত পরাস্ত হল দক্ষিণ কোরিয়ার শুটার চলিত অলিম্পিকত দুটাক ব্রোঞ্জ দখল করে মনুর এই অভিলেখ একটা অলিম্পিকতে দুটাক পদক দখল করা প্রথমগী ভারতীয় হিসাবে বিবেচিত হল মনু ভাকর দেওবারে মহিলার দহ মিটার এয়ার পিস্তল একক শাখাত প্রথমটো ব্রোঞ্জ লাভ করেছিল মনুয়ে মনু সৌরভজ্যোতর জয়ের পিছতে ভারতের দখল দুটাক ব্রোঞ্জর পদক মনু সৌরভজ্যোতক অভিনন্দন জানালে প্রধানমন্ত্রী তথা রাষ্ট্রপতিয়ে দহ মিটার এয়ার পিস্তলত ভারতে আজুরিলে দুটাক ব্রোঞ্জর পদক দহ মিটার এয়ার পিস্তলত মহিলার একক শাখার পিছত মিক্স শাখাত ব্রোঞ্জর পদক লাভ করলে ভারতে মনু আর সৌরভজ্যোতর পদক জয়ের পিছতে উৎফুল্লিত হয়ে পড়েছে সমগ্র দেশবাসী দুই অলিম্পিয়ানর পরিয়াল তথা আত্মীয়র মাজত এক আনন্দর বৈনা বইছে চলিত অলিম্পিক দুটাক ব্রোঞ্জর পদক দখল করা মনুয়ে পূর্বেও গঢ়িত হয়ে গেছে কেবাটাও অভিলেখ এশিয়ান গেমসত এটা স্বর্ণ পদক লাভ করেছিল মনুয়ে বিশ্বকাপত নটা স্বর্ণ দুটা রূপর পদক লাভ করেছিল মনুয়ে যুব অলিম্পিক গেমসতো মনুয়ে লাভ করেছিল এটা স্বর্ণ আর এটা রূপর পদক আই এস এস এফর জুনিয়র ওয়ার্ল্ড চ্যাম্পিয়নশিপত চারিটা স্বর্ণ লগতে এটা ব্রোঞ্জর পদক লাভ করেছিল মনুয়ে কমনওয়েলথ গেমসতো মনু ভাকরে লাভ করেছিল এটা কই স্বর্ণ পদক মনু সৌরভজ্যোতক অভিনন্দন জানালে প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে मैं सुबह 4:30 उठ के जब से मनु ने ट्रायल करी है मैं पूरे साल से मैं पूरा जनवरी से लगी हुई है तप करने की भगवान मुझे वो फल अब की बार निष्फल मत करना फल जरूर दे देना मेरी बेटी को चाहे मुझे अंगारों पे चलना पड़े मत चलूंगी चाहे मुझे कांटों पे चलना पड़े मत चलूंगी बट मेरी बेटी को निराश करके मत भेजना तो आज वो नहीं मैच नहीं देखा हम लोग वही तप कर रहे थे जब मेरे नेबर ने आके मुझे बताया कि मनु जीत गई है तो मैं उठ के आई हूँ दोनों हस्बैंड वाइफ ने अच्छे से उसके बाद टीवी हमने चलाया है उसके बाद मैंने मनु को देखा टीवी पे मुझे तो आप लोगों की जो उत्साह देख रहा हूँ ना तो वैसे ही लग रहा है कि आप लोग जितने जोश में हो खुश हो मैं भी बहुत खुश हूँ पूरे देशवासियों के लिए बहुत बड़ी खुशखबरी है और इसके लिए इस मौके पे मैं सभी देशवासियों का धन्यवाद करता हूँ जिन्होंने इतना प्यार और आशीर्वाद दिया और मनु को टफ टाइम में हेल्प किया पहले मेडल के बाद बात हुई आपकी क्या कुछ आपकी बात हुई होगी पहले मेडल और दूसरे मेडल के बीच जो दिन गए दो तीन दिन हाँ कल मैच से पहले जब कल मैच के बाद में बात हुई थी तो वो गोल्ड मेडल में नहीं पहुंच पाए तो कह रही थी थोड़ा सा एक शॉट गलत रह गया तो होप सो आगे अच्छा करेंगे सर आप मेरी हमेशा बात होती रहती है काफ़ी बड़ी मेहनत करी है आपने इसको अचीव करने में आपका भी योगदान इतना बड़ा तो कितनी खुशी हो रही है मेरे से ज़्यादा मेरी पत्नी ने मेहनत की है मनु पे क्योंकि मैं तो जॉब करता हूँ तो नेवी का जॉब थोड़ा सा ऐसा होता है कि समुद्र में जाना आता रहता है ऑल क्रेडिट गोज टू वाइफ आज बहुत खुशी हुई जी ओलंपिक का मेडल बेटे ने कढ़िया जी जिला वाले वासियों को बहुत बहुत बधाई जी दीन गांव को बहुत बहुत बधाई जी मेरे गांव के सरपंच सतविंदर सिंह बब्बू जी जरनैल सिंह सरपंच नमनीत सिंह सरपंच जी उन्होंने भी बहुत बहुत मुबारक बहुत बढ़िया लग रहा है जी पूरे देश को गर्व है जी आज बहुत मेहनत के साथ जी बहुत मुकाम पे पहुंचे हैं जी ब्रॉन्ज मेडल लिया है जी एआर शूटिंग एकेडमी से गौरव सैनी कोच और अभिषेक सर ने बहुत मेहनत कराई है जी सौरभज्योत को और अब तक सौरभज्योत ने जो मेडल लिए हैं जी बहुत मेहनत किया जी अभिषेक सर ने भी बस दिन रात उनके सौरभज्योत के पीछे लगे रहते थे जी ठीक है जी और सौरभज्योत बहुत डिसिप्लिन है जी इस मुकाम पे पहुंचने के लिए जी পেরিসর ক্রীড়াঙ্গনত ভারতের কেবাগী ক্রীড়াবিদ তথা দলে আজি খেলত ভাগ লৈছে মহিলা টেবিল টেনিসর একক শাখার খেলার তৃতীয় রাউন্ডত ভারতীয় পেডলার মনিকা বাট্রাই ফ্রান্সর পেডলারক পরাস্ত করে প্রি কোয়ার্টার ফাইনেলত প্রবেশ করেছে আনহাতে পুরুষের রোয়িংর কোয়ার্টার ফাইনেলত ভারতের বলরাজ পানুয়ারে পঞ্চম স্থানতে থমকি প্রতিযোগিতার পরবর্তী পর্যায়ের বাদ পড়েছে পুরুষের হকি দলটো পুল বির এখন ম্যাচত আয়ারল্যান্ডের মুখামুখি হয়েছে ভারতীয় দলটোৱে সোমবারে অস্ট্রেলিয়ার বিরুদ্ধে 1-1 গোলেৰে ড্র খেলিছিল আনহাতে প্রথমখন ম্যাচত নিউজিলেণ্ডৰ বিৰুদ্ধে 3-2 ব্যৱধানত জয়লাভ কৰিছিল বেডমিণ্টনৰ গ্রুপ সিৰ পুৰুষৰ যুটীয়া এখন খেলত ভাৰতে ইণ্ডোনেছিয়াৰ বিৰুদ্ধে যুঁজৰ বাবে মুখামুখি হৈছে ভাৰতীয় দলটোত আছে চিৰাগ ছেত্ৰী আৰু সাতিক ছাইৰাছ ৰাংকিৰেড্ডী
একেদরে মহিলার ব্যাডমিন্টনের যুটিয়া খেলত ভারতে অস্ট্রেলিয়ার সাতলারর বিরুদ্ধে খেলিব। ভারতীয় মহিলা দলটুত আছে অশ্বিনী পোনাপ্পা আর তানিশা ক্রাস্টো। আর্চারি শাখাত আজি ভারতীয় আর্চারর বহু কেইখন খেল আছে। মহিলার একক আর্চারির এলিমিনেশন রাউন্ডত পর্যায়ত ভারতীয় আর্চার অঙ্কিতা ভক্তি পলেন্ডর আচার্যর বিরুদ্ধে যুঁজ দিয়ে পোলেন্ডর আর্চারর বিরুদ্ধে যুঁজ দিয়ে। একেদরে একটা পর্যায়তে আন এগৰাকী মহিলা আর্চার ভজন কৌরে ইন্দোনেশিয়ার আর্চারর বিরুদ্ধে খেলিব। একটা পর্যায়রে পুরুষর আর্চারিত ভারতর ধীরাজ বোম্মা দেভারায় চেক গণরাজ্যর আর্চারর বিরুদ্ধে খেলিব। খেলখন নিশা 10:46 আছে। আনহাতে আজি আরম্ভ হবলগিয়া বক্সিংর মহিলার ফেডারওয়েট তথা 57 কিলোগ্রাম শাখাত রাউন্ড অফ 32 ভাগ লব ভারতীয় বক্সার জেসপিন লেম্বরিয়ায়। খেলখন নিশা 9:24 হব। বুধবারে অসমৰ বক্সার লভলীনা বৰগোহাঁৰ খেল আছে। লভলীনা বৰগোহাঁই প্রথমে প্রি কোয়ার্টার ফাইনেলত অবতীর্ণ হব। টোকিও অলিম্পিকৰ ব্রঞ্জৰ পদক বিজয়ী লভলীনায় নরওয়ের সুনিভা হফষ্টেডৰ বিৰুদ্ধে খেলিব। বিশ্ব চ্যাম্পিয়ন লভলীনাক লৈ আশাবাদী দেশবাসী। মিস ওয়ার্ল্ড প্রতিযোগিতাত ভারতীয় সংস্কৃতির প্রতীক মিস ওয়ার্ল্ড প্রতিযোগিতাত র্যাম্পত শাড়ি পিঁধি খোজ দিয়ে মিস অস্ট্রেলিয়া ক্রিস্টেন রাইটে। সামাজিক মাধ্যমত ভাইরাল হয়ে পড়ছে ক্রিস্টেনর শাড়ি পিঁধা ভিডিও। মিস ওয়ার্ল্ড 2024ত ভারতীয় সংস্কৃতির প্রতীক র্যাম্পত শাড়ি পিঁধি মিস অস্ট্রেলিয়ার লয়লাক ভঙ্গী। সামাজিক মাধ্যমত ভাইরাল র্যাম্পত শাড়ি পিঁধি খোজ কঢ়ার দৃশ্য। বিশ্বর ইতিহাসত পোন প্রথমবারের বাবে মিস ওয়ার্ল্ড 2024র প্রতিযোগিতাত স্থান পালে ভারতীয় সংস্কৃতির প্রতীক শাড়িয়ে। 2024 চনৰ 2 জুনত অনুষ্ঠিত হওয়া মিস ওয়ার্ল্ড প্রতিযোগিতাত র্যাম্পত শাড়ি পিঁধি খোজ দিয়ে মিস অস্ট্রেলিয়ার ক্রিস্টেন রাইটে। ইতিমধ্যে সামাজিক মাধ্যমত ক্রিস্টেনর শাড়ি পিঁধা ভিডিও ভাইরাল হয়ে পড়ছে। উল্লেখযোগ্য যে একটা ইভেন্টত ভারতীয় প্রতিনিধি সিমি সেঠিয়েও পরম্পরাগত লেহেঙ্গা পিঁধি খোজ দিছিল র্যাম্পত। ইতিমধ্যে ভাইরাল হয়ে পড়া ক্রিস্টেন বায়ো মেডিকেল সায়েন্সর ছাত্রী। 10 বছৰতকৈও অধিক সময় রাষ্ট্রীয় জিমনাস্ট হিসাবে কাম করেছিল ক্রিস্টেনে। ইয়ার উপরেও ক্রিস্টেন এগারী শিশু লেখিকাও। নিউজ টেক্সট রিপোর্ট News18 অসম নর্থ ইস্ট। এই মুহূর্তৰ ব্ৰেকিং নিউজ। সভাপতি পদ এৰিলে AIUDF প্ৰধান বটৰি দাস বলে লোকসভা নিৰ্বাচনৰ পৰাজয়ৰ নৈতিক দায়িত্ব স্বীকাৰ কৰি তেওঁ সভাপতিৰ পদ ত্যাগ কৰিছে। পৰাজয়ৰ দায়িত্ব স্বীকাৰ কৰি বটৰি দাস বলে এৰিছে AIUDFৰ সভাপতিৰ পদ। আজি গঠন হ'ব AIUDFৰ নতুন সমিতি। ধুবুৰী সমষ্টিত পৰাজিত হৈছিল বটৰি দাস বল, তাৰ পাছতে তেওঁ এই চূড়ান্ত সিদ্ধান্ত গ্ৰহণ কৰিছে। সভাপতিৰ পদ ত্যাগ কৰিছে AIUDFৰ বটৰি দাস বলে। লোকসভা নির্বাচনের পরাজয়ের নৈতিক দায়িত্ব স্বীকার করে তেও সভাপতির পদেরপরা পদত্যাগ করেছে। আজি গঠন হব AIUDFর নতুন সমিতি। ধুবুরী সমষ্টিত পরাজিত হয়েছিল বদরুদ্দিন আজমল। আমার জ্যেষ্ঠ সাংবাদিক বিপুল বর্মন বর্তমান লাইভত আছে। বিপুল, অবশেষত যেটু আমি ভাবিছিলাম সেইটে বাস্তব হল? হয় প্রাঞ্জল, আমি পুয়ার ভাগতে ব্রেক করেছিলাম যে আজি যখন উত্তপ্ত হয়েছিল সাধারণ পরিষদের AIUDFর সভা, আর এই সভাতে দলের সুপ্রিমো মৌলানা হজরত বদরুদ্দিন আজমল এই মুহূর্তে পলিটিক্যাল বিগ ব্রেকিং যে AIUDF দলের মুরব্বী পদেরপা পদত্যাগ করেছে। কোনোপধ্যে এই দল কন্টিনিউ করব বিচরা নাই। আসলতে যা বছর 2023 চনত AIUDF দলের 3 বছরের কার্যকালের দলটির কেন্দ্রীয় সমিতি গঠন হয়েছিল, আর এই সংযুক্ত গণতান্ত্রিক মর্চা নামের এই যে দল AIUDF, এই দলটে লোকসভা নির্বাচনের 2খন আসনত এখন সাহাবুল ইসলাম চৌধুরী করিমগঞ্জ আমানত ধন বাজেয়াপ্ত হয়েছিল, আমিনুল ইসলামর নগাঁওত আমানত ধন বাজেয়াপ্ত হয়েছিল, আর বদরুদ্দিন আজমলে প্রায় 10,50,000 ভোটতকৈ অধিক ভোটত পরাজয় বরণ করেছিল। আর এই গোটেই তিনটা সমষ্টির যেধরনের মুখ ঠেকাচা খাইছিল তারবাবে এই গোটেই পরাজয়ের মূর পাতি লৈছে দায়িত্ব। আর তারবাবে AIUDF দলের আরও 2 বছর থাকা অবস্থার আজি এই মুহূর্তে 5 মিনিট আগতে এই AIUDF দলের মুরব্বী পদেরপা পদত্যাগ করেছে। কিন্তু পদত্যাগ দলের মজিয়াত কোনেও মানি লোক বিচরা নাই, কিন্তু তথাপিও কন্টিনিউ করব বিচরা নাই। আর এই সভাখনতে প্রাঞ্জল আপনার জড়িয়ে আমার দর্শক আমি জানাই
পাইছো যে আজি তিনিগৰাকী কৈ বিধায়ক সোনাই সমষ্টিৰ বিধায়ক করিমুদ্দিন বৰভূঞা আৰু নিজামুদ্দিন চৌধুৰী আলগাপুৰ সমষ্টিৰ বিধায়ক হাইলাকান্দি সমষ্টিৰ বিধায়ক জাকির হোসেন লস্কর তেওঁলোক তিনিওজনে আজি অনুপস্থিত আছিলে আৰু ধুবুৰী বিধায়ক নজরুল হক তেওঁ আহিছিলে কিন্তু তেওঁ অসুস্থতাৰ বাবে সভাৰ মাজৰ পৰা তেওঁ পৰিত্যাগ কৰিছে আৰু এগৰাকী বদৰপুৰৰ বিধায়ক তেওঁ আব্দুল আজিজ তেওঁ অসুস্থতাৰ বাবে আহিব পৰা নাই কিন্তু সুজামুদ্দিন লস্কর কাটলিচেৰা সমষ্টিৰ বিধায়ক তেওঁ কৈছে যে এডিএ দলৰ ভিতৰত থাকি বিজেপিৰ হৈ কাম কৰা গাদ্দাৰ আছে আৰু সেই গাদ্দাৰ কেইজনক শাস্তি দিব লাগিব দলে বিহিত ব্যৱস্থা ল'বলৈ আজি ৰাতিৰ ভিতৰত ল'ব লাগিব আৰু এই মুহূৰ্তত আমি জনাইছোঁ যে পুৱা 10 বজাৰ পৰা আৰম্ভ হোৱা সভাখন এই মুহূৰ্ততো যথেষ্ট উত্তপ্ত হৈ আছে আৰু এই সভাখন নিশা 10 বজা পৰ্যন্ত চলিব ইয়াত তেওঁলোকৰ দলৰ 11গৰাকী বিধায়ক উপস্থিত আছে হাফিজ বছিৰ আহমেদ কাছেমি বিধায়িনী দলৰ নেতা আৰু তেওঁলোকৰ সভাপতি যদি পদত্যাগ কৰিছে এই মুহূৰ্তত বদৰুদ্দিন আজমল উপস্থিত আছে আৰু তেওঁৰ ভাতৃ যমুনা মুখৰ বিধায়ক সিৰাজুদ্দিন আজমলো উপস্থিত আছে হয় বহুকেইজন নেতা উপস্থিত আছে কিন্তু বিপুল এতিয়া মূল কথাটো হ'ল পৰৱৰ্তী সভাপতি কোন হ'ব আৰু নতুন সমিতিখনত কোন কোন থাকিব চাওক বদৰুদ্দিন আজমলৰ পদত্যাগৰ পিছত তেওঁৰ ভাতৃ যমুনা মুখৰ বিধায়ক সিৰাজুদ্দিন আজমলক এই এডিএফ দলৰ দায়িত্ব দিবলৈ বিচাৰিছে কিন্তু আজি হাউচত যিধৰণে সাধাৰণ পৰিষদৰ সদস্যসকল আছে তেওঁলোকক আজমলক তেওঁলোকে মনাব বিচাৰিছে তেওঁ কণ্টিনিউ কৰিব বিচাৰিছে কিন্তু এই মুহূৰ্তলৈকে মানি লোৱা নাই এতিয়া প্ৰায় 10 মিনিট সময় হ'বলৈ হ'ল এতিয়া সভা চলি আছে আৰু গোটেই পৰিষদৰ যিসকল সদস্য আছে তেওঁলোকে যথেষ্ট উত্তপ্ত কৰি তুলিছে সভাখন আৰু আপুনি সুধিছে নতুন সমিতি সমিতিখনতো যোৱা বছৰ গঠন হৈছে নতুন সমিতি আজি গঠন নহয় কিন্তু এই সমিতি পৰা কেইজনমানক অব্যাহতি দিব যিকেইজনৰে বিজেপিৰ সৈতে মিতিৰালি আছে আৰু বিভিন্ন সময়ত তেওঁলোকে গোপন বুজাবুজিৰে এই দলটোক দুৰ্বল কৰিছে বুলি কৈছে আৰু সেইবাবে এ আই ডি এফৰ আজি গৰিষ্ঠ সংখ্যক নেতাই উদাত্ত কণ্ঠৰে ভাষণ দিছিলে যে এইসকল নেতাৰ বিৰুদ্ধে ব্যৱস্থা ল'ব লাগে বিশেষকৈ 3জন নেতাৰ কথা কৈছিলে করিমুদ্দিন বৰভূঞাৰ কথা কৈছিলে আৰু জাকির হোসেন লস্কৰৰ কথা কৈছিলে আৰু লগতে নিজামুদ্দিন চৌধুৰী তিনিওজনে আজি অনুপস্থিত আছিলে ৰহস্যজনকভাৱে আৰু সেইকাৰণে আমি যিকোনো মুহূৰ্তত যি খবৰ আহে এই 3জনৰ বিৰুদ্ধে কিবা ব্যৱস্থা ল'লে সেই খবৰো জনাই থাকিম কিন্তু এই মুহূৰ্তত পলিটিকেল বিগ ব্ৰেকিং নিউজ এইটোৱেই যে হজৰত মৌলানা বদৰুদ্দিন আজমল তেওঁ এ আই ডি এফ দলৰ সভাপতি পদৰ পৰা এই মুহূৰ্তত পদত্যাগ কৰিছে ধন্যবাদ এইখিনি তথ্যৰ বাবে বিদ্যালয়ৰ পৰা ঘৰলৈ উভতাৰ পথতে অৰুণাচলৰ 28 মাইলৰ পৰা অপহৰণ কৰা হ'ল এজন ছাত্ৰক অপহৰণৰ পিছতেই ফোনযোগে 25 লাখ টকা দাবী কৰিলে অভিভাৱকক মুক্তিপণ বিচাৰিয়ে ক্ষান্ত নথকা অপহৰণকাৰীয়ে দিলে ধন নিদিলে ছাত্ৰজনক প্ৰাণে মৰাৰ ভাবুকি 12 বছৰীয়া কিশোৰক অপহৰণ মুক্তিপণৰ বাবদ 25 লাখ টকাৰ দাবী বিদ্যালয়ৰ পৰা অহাৰ সময়তে অপহৰণ ছাত্ৰক 22 জুলাইত সংঘটিত হৈছিল অপহৰণৰ ঘটনা অন্য দিনৰ দৰে বিদ্যালয়লৈ বুলি ওলাই গৈছিল সদিয়াৰ সোনপুৰা উদয়পুৰ গাঁৱৰ নৰ বাহাদুৰ ছেত্ৰীৰ পুত্ৰ ৰোহিত বাহাদুৰ ছেত্ৰী কিন্তু বিদ্যালয়ৰ পৰা ঘৰলৈ উভতি অহাৰ পথত ৰোহিতক অপহৰণ কৰে দুৰ্বৃত্তই অৰুণাচল প্ৰদেশৰ 28 মাইলৰ পৰা অপহৰণ ছাত্ৰজনক স্কুলৰ পৰা আহি থকা অৱস্থাতে তেখেতক এই বাচ্চাজনক কোনোবা দুষ্কৃতিকাৰীয়ে কিডনেপ কৰিলে যিহেতু আৰু পুলিচেও নিজৰ কামখিনি কৰি আছে কিন্তু কাম কৰা অৱস্থাটো আমি ইমান ছেটিছফেকশ্যন নাই পোৱা যে আজিলৈকে সিহঁতি বাচ্চাজনক ওলাব পৰা নাই জীৱিকাৰ সূত্ৰে পৰিয়ালৰ সৈতে অৰুণাচলৰ 28 মাইলত বাস কৰে নৰ বাহাদুৰ ছেত্ৰীয়ে ড্ৰাগছ আসক্ত কোনো লোকে অপহৰণ কৰাৰ সন্দেহ 12 বছৰীয়া ৰোহিতক অপহৰণৰ পিছতেই ফোনযোগে 25 লাখ টকাৰ দাবী পিতৃ নৰ বাহাদুৰ ছেত্ৰীক দাবী কৰা ধন নিদিলে ৰোহিতক প্ৰাণে মৰাৰ ভাবুকি দুৰ্বৃত্তৰ ইফালে ছাত্ৰ অপহৰণ কাণ্ডত নজাছু তামাই আৰু গোবিন্দ তামাং নামৰ দুজন লোকক আটক কৰি সোধা পোছা অব্যাহত ৰাখিছে আৰক্ষীয়ে আৰক্ষীৰ সহযোগত সদিয়া আঞ্চলিক গোৰ্খা ছাত্ৰ সন্থাৰ এটা দলে অৰুণাচলৰ বনাঞ্চলত কিশোৰজনৰ সন্ধানত চলাই আছে অভিযান ডিগবৈৰ পৰা ৰীণা কাকতিৰ সহযোগত তিনিচুকীয়াৰ পৰা উপাসনা বৰুৱা গোস্বামীৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট আৰু সময় হৈছে টিভিটোৰ পৰা বিদায় লোৱাৰ কিন্তু কিছু সময়ৰ পাছতে চাওক দিনটোৰ শিৰোনাম নমস্কাৰ মাইথান ষ্টিল নহয় ওচৰ চুবুৰীয়াসকলে লগাইছে